Hello everyone, very good afternoon. মোৰ এনে 6টা বজাত টাইম স্লট থাকে, আজি 6টা বজাৰ পৰা অকণমান সোনকালে তোমালোকৰ মাজত আহিবলগীয়া হ'ল, কাৰণ তোমালোকে হয়তো জানা নাজানা গম নাপাওঁ, বাট দ্য থিং ইজ আজি গধূলি 6টা বজাৰ মোৰ যিটো ছেশ্যন থাকে, সেই ছেশ্যনটো তোমালোকৰ কাৰণে অকণমান ডিফাৰেণ্ট হ'বলৈ গৈ আছে। ফাইন, সেই ছেশ্যনটো অকণমান ডিফাৰেণ্ট হ'বলৈ গৈ আছে। তোমালোকে তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিয়া, ছেশ্যন শ্বেয়াৰ কৰি দিয়া। আৰু Yes, again, Assam GK question লৈ আহিছো ইয়াতে again, ঠিক আছে। Yes, মানুহ তেনেকে নাথাকিলে yes, okay, মই মোৰ ছেশ্যনটো বাৰু শ্বেয়াৰ কৰি দিওঁ তোমালোকৰ ফ্ৰেণ্ড বিলাকৰ মাজত। তোমালোকটো চাগে গম পোৱা নাই, এতিয়াও চাগে গম পোৱা নাই কোনো। মই এনিৱেইজ বেছি দেৰি নকৰোঁ ক্লাছৰ কাৰণে, চিন্স তোমালোকৰ হয়তো তোমালোকৰ গম পোৱা নাই যে ক্লাছটো এতিয়া ষ্টাৰ্ট হ'ব বুলি। কাৰণ যিহেতুকে সদায় 6টা বজাত মই আহোঁ আৰু তোমালোকে জানা যে 6টা বজাত নয়েন্সাৰ আহে, বাট আজি ইমান সোনকালে 2টা বজাততো এক্সপেক্ট কেতিয়াও কৰা নাযায়। আৰু সকলো চাগে এতিয়া শুয়ে আছে, যিমানটো মই জানো সকলো চাগে এতিয়া শুয়ে আছে। এনিৱেইজ বন্দনা নাথ, হেল্ল' গুড আফটাৰনুন বন্দনা, কি খবৰ, ভালে আছা বন্দনা? পিংক কালাৰ, ৰাইট, অ'কে। Yes, please, session to তোমালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিবা যোন যোন আছা। আৰু চ' এগেইন, APSC 2023 কাৰণে আমাৰ যিটো এক্সাম হ'বলৈ গৈ আছে, তাৰ কাৰণে আসাম জিকে কুৱেশ্যনছ লৈ আহিছোঁ, ঠিক আছে। চ' ফাৰ্ষ্ট কুৱেশ্যন অন ইয়াৰ স্ক্ৰীন, ইন উইচ পাৰ্ট অফ আসাম দ্য তৰাই জ'ন ইজ চিটুৱেটেড, ঠিক আছে। চ' কি আছে যে ইন উইচ পাৰ্ট অফ আসাম দ্য তৰাই জ'ন ইজ চিটুৱেটেড, চে কি কৈছে যে তৰাই জ'ন যিটো আছে সেই ছাৰ গা ধুলেনে, দেখি কেনেকুৱা লাগিছে, গা ধোৱা নিচিনা লাগিছে নে গা নোধোৱা নিচিনা লাগিছে, গা ধোৱা নিচিনা লাগিছে নে গা নোধোৱা নিচিনা লাগিছে, হে গুড আফটাৰনুন এনজে চিকেটে, আচ্ছা আচ্ছা, অ'কে। চ' ইন উইচ পাৰ্ট অফ আসাম দ্য তৰাই জ'ন ইজ চিটুৱেটেড, এটেম্প্ট দিছ কুৱেশ্যন যে অসমৰ কোনটো পাৰ্টত তৰাই জ'ন যিটো আছে এইটো চিটুৱেট হৈ আছে। ৰিয়া ৰয় বি, এটেম্প্ট দিছ কুৱেশ্যন, বঢ়িয়া। আৰু বাকীবিলাক চাগে কোনো গম পোৱা নাই বা সকলো চাগে শুয়ে আছে, ভাত চাত খাই মেলি কৰি কিনে চবে গেৰেলা দি পৰি আছে। পিস্তা খাইছো, হা পিস্তা খাইছো, তোমালোকে ভাবিব নালাগে বোলে চাই শিখৰ টেখৰ কিবা খাইছে এনেকুৱা ভাবিব নালাগে। এনিৱেজ ইয়েছ, এণ্ড দি কাৰেক্ট আনচাৰ ফৰ দিছ ইজ অপশ্যন বি, ঠিক আছে। অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। নাও মুভিং টু আৰ নেক্সট কুৱেশ্যন। Yes, and the correct next question on your screen is, at which place the Namedi Wildlife Sanctuary is located? Namedi Wildlife Sanctuary to ase, khe wildlife sanctuary to kot ase, thik ase, kot ase Namedi Wildlife Sanctuary. Attempt this question, Namedi Wildlife, ami ebila question ami agote discuss kori aisu, ami again question discuss kori aisu, but প্ৰেক্টিছ লাগে, APSC আহি আছে, বেছিদিন নাই, কেতিয়া মোটামুটি মাৰ্চৰ আগৰ যিটো ডেট আছিলে এইটোতো 26 মাৰ্চ এটা টেণ্টেটিভ ডেট দি থৈ দিছিলে, বাট নাও এতিয়া যিহেতু অকণমান ডিলে কৰিছে, বাট মাজত 3 মান্থছৰ এটা সময় আছে, গতিকে আমি এনি হাও কি কৰিব লাগিব, আমি এনি হাও কুৱেশ্যনছ আমি কৰি যাবই লাগিব। ফাইন, ইয়েছ, এণ্ড দি কাৰেক্ট আনচাৰ ফৰ দিছ ইজ ৰিয়া ৰয় বি। নামেৰি ক'ত আছে, নামেৰি ৱাইল্ড লাইফ চেঞ্চুৰী ক'ত আছে, দুইছে চাগে, ঠাণ্ডাৰ কথা কোৱা নাই এবাৰ, মুণ্ডলে শোণিতপুৰ, ইয়েছ ইয়েছ, বঢ়িয়া, এটেম্প কৰা টুৰ আনচাৰ, ইয়েছ বঢ়িয়া, ইয়েছ কাৰেক্ট আনচাৰ ফৰ টু ইজ
কি হয়, সি সি ইজ দ্য কারেক্ট আনসার। ঠিক আছে, সো যিটো এরিয়া হয় সেই এরিয়াটো ইষ্টার্ণ হিমালয়াত, মানে ইষ্টার্ণ হিমালয়ার ফুটহিলত, ইষ্টার্ণ হিমালয় যিটো আছে, ইষ্টার্ণ হিমালয়ার ফুটহিলত আছে। ঠিক আছে, সো অরাউন্ড 35 কিলোমিটার, ঠিক আছে, 35 কিলোমিটার ফ্রম ওয়ের, অরাউন্ড 35 কিলোমিটার কিহৰ পৰা, তেজপুৰৰ পৰা নামেৰি যিটো ৱাইল্ড লাইফ চেঞ্চুৰি আছে, নামেৰি ৱাইল্ড লাইফ চেঞ্চুৰিলৈকে। ফাইন, না মুভিং টু নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যন অন ইয়াৰ স্ক্ৰীন ইজ উইচ ওৱান অফ দ্য ফলোৱিং বুক ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট লিটাৰী চ'ৰ্চ অফ ষ্টাডি অফ আৰ্লি হিষ্ট্ৰী অফ আছাম। ঠিক আছে, কি কৈছে যে অসমৰ আৰ্লি হিষ্ট্ৰী শোণিতপুৰ ডিষ্ট্ৰিক্ট, ইয়াছ ভেৰি গুড পাৰ্ডাছ। Okay, so which one of the following book is the most, kunkhon yare yate jigita naam mention kori thoi dia ase, hei mention kora kori thoi dia na mane book ke kono bitor literary source ke kono bitor kunkhon atait koi mane kunkhonot bahut beshi ami assam early history of assam or bikha ami janibo par arthashastra mahabharat kalika puran harkhasori attempt kora mundale kalika puran কালিকা পুৰাণ। অকে, বাকী মানুহবোৰে গম পোৱা নাই নেকি? তোমালোকে তোমালোকৰ ফ্ৰেণ্ডছ বিলাকৰ মাজত শ্বেয়াৰ কৰি দিয়া না। অকে, ইয়েছ, বহুত বঢ়িয়া। এণ্ড দি কাৰেক্ট আনচাৰ ফৰ দিছ ইজ, yes, very good, correct answer for this is C, kalika puran is the correct answer. thik ase, so kalika puranot tumar ki asile, kalika puranot ekale ki asile, kamrup aru kamakha kotha mention asile. thik ase, kamrup and kamakha, thik ase, ei dui tar kotha kot mention asile, ei dui tar kotha mention asile kot, kalika puranot. fine, এই দুইটাৰ কথা কত মেনশ্যন আছিলে, কালিকা পুৰাণত মেনশ্যন আছিলে। নাও মুভিং টু আৱাৰ নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যন অন ইয়াৰ স্ক্ৰীন ইজ দ্য বেটল অফ মেহৰগড় ৱাজ ফট বিটুইন। সো কি কৈছে যে যিখন মেহৰগড়ৰ বেটল হয়, সেই মেহৰগড়ৰ বেটলখন কাৰ কাৰ মাজত হৈছিলে? ঠিক আছে, কোন কোন আছিলে? বাৰ্মিজ এণ্ড ৰুচিনাথ, বাৰ্মিজ এণ্ড ৰুচিনাথ বৰগোহাঁই, ব্ৰিটিছ এণ্ড বাৰ্মিজ, পুৰন্দৰ সিং এণ্ড বাৰ্মিজ, এণ্ড বাৰ্মিজ এণ্ড চন্দ্ৰকান্ত সিংহ। এইটোৰ আনচাৰ যোনে যোনে দিবা, এইটোৰ আনচাৰ যোনে যোনে দিবা, সিহঁতৰ নাম মই নেক্সট ক্লাছত ল'ম। এতিয়া আকৌ ক'ব ছাৰ এইটো ৰেকৰ্ডেড ভিডিঅ' নেকি? একেবাৰে ৰেকৰ্ডেড ভিডিঅ' নাই, মই তোমালোকৰ কমেণ্ট পঢ়ি আছো। Yes. কি হব ইয়াৰ কাৰেক্ট আনচাৰ? কুৱেশ্যন নম্বৰ ফ'ৰৰ কাৰেক্ট আনচাৰ কি হব? আই আয়েশা খাতুন, ইয়েছ, সি। ৰিয়া ৰয়, লাষ্ট থ্ৰী মান্থছৰ পৰা পঢ়াৰ লগত কোনো কানেকশ্যন নাই, আজি কুৱেশ্যনবোৰ একোৱে ধৰিব পৰা নাই। একো নাই, এতিয়া এতিয়া আমাৰ হাতত আৰু সময় আছে, গতিকে সময় মানে তিনিমাহ সময় আছে, বেছি সময় নাই, গতিকে এই তিনিমাহ সময়ত আমি কুৱেশ্যন কৰিম, আনচাৰ কৰিম, কুৱেশ্যন কৰিম, আনচাৰ কৰিম, কুৱেশ্যন কৰিম, আনচাৰ কৰিম, সেইখিনি আমাক লাগে আমাক প্ৰিলিমছৰ আগত। ঠিক আছে, ইয়েছ, পাৰস, সি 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 সি, এইটো কি আছিলে? ওকে, এণ্ড দি কাৰেক্ট আনচাৰ ফৰ দিছ ইজ বাৰ্মিজ এণ্ড চন্দ্ৰকান্ত সিংহ। ঠিক আছে, বাৰ্মিজ আৰু চন্দ্ৰকান্ত সিংহৰ মাজত কি আছিলে, এই যিখন মেহৰগড়ৰ যুদ্ধ আছিলে, এই মেহৰগড়ৰ যুদ্ধখন আছিলে। ফাইন, মুভিং টু আৱাৰ নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যন অন ইয়াৰ স্ক্ৰীন ইজ আ ফেমাছ মিউজিকেল ইনষ্ট্ৰুমেণ্ট অফ ইছলাম, গগনা ইজ মেড অফ উইচ মেটেৰিয়েল। বহুত ইজি কুৱেশ্যন, মই মোৰ ছেশ্যনত সদায় পানী কুৱেশ্যন লৈ আহোঁ, আজিও পানী কুৱেশ্যন লৈ আহিছোঁ। কি হয়, আ ফেমাছ মিউজিকেল ইনষ্ট্ৰুমেণ্ট অফ আসাম গগনা ইজ মেড অফ উইচ মেটেৰিয়েল, গগনা কিহেৰে বনোৱা যায়? এটেম্প কৰা, এটেম্প কৰা,
ছাৰ আজি 6টা বজাৰ ক্লাছটো নহব নেকি? 6টা বজাৰ ক্লাছটো হব, কিন্তু 6টা বজাৰ ক্লাছটোত আমি অকণমান বেলেগ কিবা কিবি কৰিম, ঠিক আছে? সদায়তো পঢ়োৱে, আজি পঢ়িম, বাট তাৰে লগতে আৰু কোনোবা কোনোবা থাকিব, ঠিক আছে? Yes, আজি এপিএছচিৰ সেই 6টা বজাৰ মোৰ শ্লটত আজি আমি এপিএছচি ৰিলেটেড আৰু কিবা কিবি আমি বেলেগ কৰিবলৈ গৈ আছো. Yes, and the correct answer is bamboo. ঠিক আছে, এইটো যদি তোমালোকে আনচাৰ নিদিয়া তেতিয়াহ'লে তোমালোকে Yes, now moving to our next question. Next question on your screen is the first president of Assam Pradesh Congress Committee. So, Assam Pradesh Congress Committee ir prathamjon president or naam ki? Gopinath Bardolai, Nabin Chandra Bardolai, Kuladar Solihah, Tonram Phukan. Ki hobo yare correct answer? সো যদি কওঁ মই আসাম প্ৰদেশ কংগ্ৰেছ কমিটি, তেতিয়াহ'লে আসাম প্ৰদেশ কংগ্ৰেছ কমিটি কেতিয়া ফৰ্ম হৈছিলে? 1921ত, ঠিক আছে? 1921ত কি হৈছিলে, ফাৰ্ষ্ট ফৰ্ম হৈছিলে, আৰু ইয়াৰে হেডকোৱাৰ্টাৰ তেতিয়া কি ক'ত আছিলে? যিটো আমাৰ জি এছ ৰোডত যিটো ৰাজীৱ ভৱন আছে, সেই জি এছ ৰোডৰ ৰাজীৱ ভৱনত হৈছিলে, ঠিক আছে? Yes, sixth answer কি হয়? কি হয়, তৰুণৰাম ফুকন নে কুলধৰ চলিহা? মানুহবোৰ কত গল? চবে আজি খোৱা কৰি কিনে পঢ়ি আছে আৰু, কি পঢ়ি আছে? পঢ়ি নাই, পঢ়ি আছে, গেৰেলা দি পঢ়ি আছে। Yes, and the correct answer for this is C. C is the correct answer. Fine, C is the correct answer. Now moving to our next next slide, and here যদি হে তোমালোকে যেনেকে এই PDF বিলাকৰ কথা যে মই কওঁ নহয়, তোমালোকে যে কৈ থাকা স্যার PDF লাগে PDF লাগে PDF লাগে, সেই PDF বিলাক কত পাবা? সেই PDF বিলাক তোমালোকে আমাৰ যিটো আড্ডা 24/7 ৰ যিটো অফিচিয়েল এপ আছে নৰ্থ ইষ্টৰ, সেইটো তোমালোকে ডাউনলোড কৰি ল'ব লাগিব, আৰু সেইটো ডাউনলোড কৰিলে তোমালোকে তাতে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েলছ পাবা, কাৰেণ্ট এফেয়াৰ্ছ পাবা, জব এলাৰ্টছ, ডেইলি কুইজেছ, ছাবজেক্ট ৱাইজ কুইজেছ, মেগাজিনছ, পাৱাৰ কেপচুলছ, নোটছ এণ্ড আৰ্টিকলছ এণ্ড ফ্ৰী ভিডিঅ'জ, ঠিক আছে? চ' এই PDF বিলাক পাবৰ কাৰণে তোমালোকে কি কৰিব লাগিব? তোমালোকে আমাৰ যিটো আড্ডা 24/7 ৰ এপ আছে সেইটো ডাউনলোড কৰিব লাগিব। নাও মুভিং টু আৱাৰ নেক্সট কুৱেশ্চন। নেক্সট কুৱেশ্চন অন ইয়াৰ স্ক্ৰীন ইজ হু এমং দ্য ফলোয়িং ৱাজ দ্য প্ৰেচিডেণ্ট অফ স্বৰাজ পাৰ্টি ইন আসাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট। চ' স্বৰাজ পাৰ্টি ফ্ৰীডম মুভমেণ্টৰ টাইমত, ফ্ৰীডম মুভমেণ্টৰ টাইমত স্বৰাজ পাৰ্টি প্ৰেচিডেণ্ট কোন আছিলে? কোন আছিলে? Attempt this question. কোন হয়, কি হয় ইয়াৰে কাৰেক্ট আনচাৰ? ইয়াৰে কাৰেক্ট আনচাৰ হৈছে প্ৰেচিডেণ্ট অফ, yes, বহুত বঢ়িয়া, কাৰেক্ট আনচাৰ হৈছে কি? কাৰেক্ট আনচাৰ হৈছে তৰুণৰাম ফুকন। কাৰেক্ট আনচাৰ কি হয়? কাৰেক্ট আনচাৰ হৈছে আমাৰ তৰুণৰাম ফুকন। সো তৰুণৰাম ফুকন এজন প্ৰমিনেণ্ট লিডাৰ আছিলে আমাৰ অসমৰ, ঠিক আছে? সো তেওঁক আৰু কি নামেৰে জনা যায়? তেওঁক দেশভক্ত বুলিও জনা যায়, ঠিক আছে? নাও মুভিং টু নেক্সট কুৱেশ্চন। নেক্সট কুৱেশ্চন অন ইয়াৰ স্ক্ৰীন ইজ Which of the following Assamese cities have the has the largest dry fish market in Asia? Okay, this question is again important from exam point of view. ঠিক আছে, এইটো বহুত কেবাৰ কিন্তু আমাৰ গ্ৰেড থ্ৰীৰ এক্সামত আহিছে, ঠিক আছে? বহুত বাৰ আহিছে। সো উইচ অফ দ্য ফলোয়িং আসামিজ সিটিজ হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইন এছিয়া? এছিয়াৰ সকলোতকৈ কি মানে য'ত সকলোতকৈ ডাঙৰ যিখন শুকান মাছৰ বজাৰ আছে সেইখন ক'ত আছে? লছৌল, কি খবৰ, ভালে আছা?
বহুত দেৰি মূৰত আহি পালা ন লচল পাৰস পাৰস বাৰু আগৰ পৰা আছে আৰম্ভণিৰ পৰা আছে ৰাজেশ ওৰাং য়েছ জাগিৰত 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 বঢ়িয়া এণ্ড জাগিৰত ইজ দ্য কাৰেক্ট আনচাৰ জাগিৰত ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে ফাইন আৰু যদি জাগিৰদৰ যদি আমি কথা এটা কওঁ তেতিয়াহ'লে জাগিৰদ আৰু এটা আছিলে সেইটো আছিলে অশোক কাগজকল যিটো আছে ঠিক আছে অশোক কাগজকল অশোক কাগজকল জাগিৰদ আছে আজি সোনকাল হ'ল ছাৰ ক্লাছটো বহুত সোনকাল হ'ল দুটা বজাত সকলো মানে মই একচুৱেলি চাবলৈ বিচাৰিছিলো যে দুটা বজাত মানুহবিলাক থাকে নে নাথাকে দুটাবিলাক সকলোৱে খাইলৈ গেৰেলা দি পৰি থাকে নে কি কৰি থাকে মই এইটো চাবলৈ বিচাৰিছিলো য়েছ য়েছ মোৰ ভাল আচ্ছা লচল তোমাৰ গা অলপ বেয়া হৈ আছিলে ভাল ভাল পালানে গা ভাল পাইছানে নাও মুভিং টু নেক্সট কুৱেশ্যন অন ইয়ৰ স্ক্ৰীন ইজ দ্য এছমিছ কিং হু ইজ অলছ' নিকনেমড এজ ভগা ৰজা ভগা ৰজা বুলি কাক জনা যায় অপশ্যন কি কি আছে সুনিয়াটফা সুৰামফা সুতিয়ামফা সুতামলা কি হয় ইয়াৰ কাৰেক্ট আনচাৰ কি হব ইয়াৰ কাৰেক্ট আনচাৰ আচ্ছা চিলাই কেইটা চিলাই কৰিছে প্লিজ টেক ৰেষ্ট হা ভালকে ৰেষ্ট চেষ্ট লোৱা আৰু কলফুল চলফুল বেছিকে খাবা য়েছ এণ্ড দি কাৰেক্ট আনচাৰ য়েছ কাৰেক্ট আনচাৰ ইজ সুৰামফা ঠিক আছে সুৰামফা ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে সুৰামফা ইজ দ্য কাৰেক্ট আনচাৰ বি ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে চ' য়েছ নাইনৰ আনচাৰ হ'ব বি নাও মুভিং টু আৰ নেক্সট কুৱেশ্যন অন ইয়াৰ স্ক্ৰীণ ইজ দ্য চিজন উইচ ৱাজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আছাম চ' বৰদৈচিলাৰ লগত এছ'চিয়েট হৈ থকা যিটো ছিজন আছে সেই ছিজনটোক কি বুলি কোৱা হয় মনচুন প্ৰি মনচুন ৰিটিক মনচুন ছামাৰ ছিজন কি বুলি কোৱা হয় বাপৰে ষোল্লটা ধেমালি নহয় কিন্তু বহুতকেইটা চিলাই পৰিছে Yes. So, B, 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 B. And the correct answer for this is yes, B is the correct answer. That is pre-monsoon. ঠিক আছে আৰু সেইখিনি সময়তে আমাৰ এইটো কি বুলি কোৱা হ'ব টি শ্বাৱাৰ বুলি কোৱা হ'ব আৰু চাউথৰ ফালে মেংগো শ্বাৱাৰ আহে ঠিক আছে চ' ঠাইভেদে এইটোৰ নামটো বেলেগ বেলেগ হয় নাও মুভিং টু নেক্সট কুৱেশ্যন Who among the following is also known as Gajapati? So, Gajapati বুলি কাক জনা গৈছিলে সুহংগুং রুদ্রসিংহ প্রতাপসিংহ নে সুদাংফা এটেম্প কৰা বাকি তোমালোকৰ লাঞ্চ বগেৰা হ'ল নে নাই তোমালোকৰ লাঞ্চ বগেৰা হ'ল নাই পাৰস ইলেভেনৰ চি অৰূপনাথ চি বাকীবোৰ লচলৈও দিছে লচলৈও চি দিছে বাকীবোৰ সোতৰটা আছে সোতৰটা ৰাহুল শৰ্মা য়েছ মোৰ আজি এতিয়া মোৰ চাৰিটা বজালৈকে মোৰ আজি লাঞ্চ বগেৰা নাই চাৰিটালৈকে ক্লাছ আছে কণ্টিনিউচ ক্লাছ আছে য়েছ এণ্ড দি কাৰেক্ট আনচাৰ ইজ ভেৰি নাইচ কাৰেক্ট আনচাৰ ইজ চি প্ৰতাপসিংহৰ আৰু এটা নাম কি হয় প্ৰতাপসিংহৰ আৰু এটা নাম হৈছে কি গজপতি গজপতি ফাইন নাও মুভিং টু নেক্সট কুৱেশ্যন দেট ইজ
পানীদিহিং বার্ড স্যাংচুৰি ইজ লোকেটেড ইন উইচ ওয়ান অফ দ্য ফলোইং ডিস্ট্রিক্ট? সো পানীদিহিং যিটো কি আছে বার্ড স্যাংচুৰি আছে সেইটো কত অৱস্থিত আছে? ইয়েছ, চাৰিটালৈকে ক্লাছ আছে, চাৰিটালৈকে। তাকো মানে তোমাৰ কণ্টিনিউয়াছ কেইটাৰ পৰা, ৰাতিপুৱা 10টা বজাত এটা ক্লাছ আছিলে, তাৰপিছতে 1টা বজাৰ পৰা পেইড বেটছৰ ক্লাছ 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 1টা বজাৰ পৰা কণ্টিনিউয়াছলি, এতিয়া 4টা নাই 5টালৈকে আছে, 5টালৈকে আছে, 5টালৈকে হোৱাৰ পিছত আকৌ 6টা বজাত আকৌ তোমালোকৰ মাজত আহিম, 6টা বজাত আজিতো বাকী সকলোকে লগত লৈ আহিম, বাকী ফেকাল্টিজ বিলাকো একেলগে লগত লৈ আহিম 6টা বজাত। গৌৰৱ বেজবৰুৱা কি খবৰ তোমাৰ? ইয়েছ, ভেৰি নাইচ, 12ৰ কাৰেক্ট আনচাৰ হ'ব শিৱসাগৰ, 12ৰ কাৰেক্ট আনচাৰ কি হয়, শিৱসাগৰ, ঠিক আছে। চ' অলমষ্ট শিৱসাগৰ টাউনৰ পৰা 22 কিলোমিটাৰ দূৰত আছে এইটো, আৰু 1980ত ইয়াক ডিক্লেয়াৰ কৰা হৈছিলে কি বুলি, চেংচুৰী হিচাপে, ঠিক আছে। ছাৰ এই ক্লাছটো 6টাতহে হয়, আজি ইমান জল্দি যে গমে নাপালো। ইয়েছ ভাস্কৰ, 6টা বজাত মই আকৌ আহিম, 6টা বজাত মই আকৌ আহিম, এতিয়া এতিয়া জাষ্ট মই চাবলৈ বিচাৰিছিলোঁ একচুৱেলি তোমালোকে 2টা বজাত তোমালোক থাকা নে নাথাকা, চাবলৈ আহিছিলোঁ একচুৱেলি তোমালোক 2টা বজাত থাকা নাথাকা। ইয়েছ, এটেম্প দিছ কুৱেশ্যন, গৌৰৱ বেজবৰুৱা ভাল ছাৰ আপোনাৰ, মোৰো একদম খুব বঢ়িয়া, ঠিক আছে। নাও মুভিং টু আৱাৰ, ইয়েছ অ'কে, APSC ফাউণ্ডেশ্যন বেটচ এটা আমাৰ আছে, তোমালোকে যেনেকৈ গম পাইছা যে এইটোত আমাৰ কি থাকিব, এইটোত আমাৰ মক টেষ্ট থাকিব, হা এইটোত আমাৰ মক টেষ্ট থাকিব, খুব কম ৰেঞ্জত অনা হৈছে। তোমালোকে যদি মোৰ কোড Y704 এই কোড আছে, এই কোডটো যদি তোমালোকে ইউজ কৰা তেতিয়াহ'লে তোমালোকৰ এটা ভাল খুব ধুনীয়া এট্ৰেক্টিভ ডিস্কাউণ্ট এটা তোমালোকে পাবা, ঠিক আছে। প্ৰিলিমছ আৰু মেইনছক ফ'কাচ কৰি বনোৱা হোৱা এইটো বেচ আছে, অলৰেডি ইয়াৰে পৰা এটা বেচ আমাৰ ওলাই গৈছে, ঠিক আছে। গতিকে খুব ধুনীয়াকৈ প্লেন কৰা হৈছে, বেচ ষ্টাৰ্ট হ'ব 10 জানুৱাৰীৰ পৰা 10টাৰ পৰা গধূলি 7টালৈকে। মুভিং টু আৱাৰ নেক্সট কুৱেশ্যন, yes, the first state which was carved out of Assam as full fledged state, so অসমৰ পৰা first time ৰ কাৰণে কোনখন ষ্টেট ভালৰি কাটি ওলাই আহিছে, ঠিক আছে। অপশ্যন কি কি আছে চোৱা, অপশ্যন আছে নাগালেণ্ড, মেঘালয়, মণিপুৰ, ছিকিম। জোনাক এডিটিং আছো, জোনাক এডিটিং কি খবৰ ছাৰ, ভাল, yes। আৰে লছল, যোৱাকালি মই 40 মিনিটত 40টা কুৱেশ্যন মই লৈ আহিলোঁ হা, যোৱাকালি সিহঁতে মোক বাকীবিলাকে কি কৈছে দেখিছা নাই, বাকীবিলাকে কৈছে ছাৰ আপুনি ৰেকৰ্ডেড ভিডিঅ' লৈ আহিছে, যোৱাকালি দেখিছা নাই ছাৰক অস্কাৰ দিব লাগে, কেনেকুৱা কি কৈ আছে, ছাৰক অস্কাৰ দিব লাগে, ইমান ধুনীয়া এক্টিং কৰি আছে, মই চাই আছো হে মানুহকেইটা। ইয়েছ, এণ্ড দি কাৰেক্ট আনচাৰ, কাৰেক্ট আনচাৰ ফৰ দিছ ইজ অপশ্যন এ, ডেট ইজ নাগালেণ্ড, ডেট ইজ নাগালেণ্ড, ঠিক আছে। 1963ত নাগালেণ্ডত কি কৰা হৈছিলে, কভাৰ কৰা হৈছিলে, ঠিক আছে। তাৰপিছত কি কৰা হৈছিলে, তাৰপিছত 1972ত মেঘালয়ক অনা হৈছিলে, ফাইন, ইয়েছ। নাও নাও মুভিং টু নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন অন ইয়াৰ স্ক্ৰীন, দ্য ফেমাছ ৰংঘৰ ৱাজ কনষ্ট্ৰাক্টেড ইন আসাম ডিউৰিং দ্য ৰেইন অফ, চ' ৰংঘৰ কাৰ দিনত, কোনজন কোনজন ৰজাৰ দিনত কি কৰা হৈছিলে, কনষ্ট্ৰাক্ট কৰা হৈছিলে, প্ৰমত্ত সিংহ, ৰাজেশ্বৰ সিংহ, শিৱসিংহ নে ৰুদ্ৰসিংহ, ৰেপিড ফায়াৰ, যোৱাকালি ৰেপিড ফায়াৰ কৰোঁতে সিহঁতে মোক বাকীবিলাকে বি এইচ ব্লকতে মোক হেৰি অস্কাৰে দিলে, জিয়া বি এইচ ব্লক সিহঁতে মোক অস্কাৰ দিলে, ছাৰে ইমান ধুনীয়া এক্টিং কৰি আছে, ছাৰক অস্কাৰ দিব লাগে। আৰে 40 মিনিটত মই 40টা কুৱেশ্যন আনিছো, হয় নাই, মানে সন্তুষ্ট কৰিব নোৱাৰি কাকো। কাকো সন্তুষ্ট কৰিব নোৱাৰিছো তাৰমানে, গম পাইছানে, ইয়েছ ইয়েছ। ৰংঘৰ, ৰংঘৰ কাৰ দিনত কনষ্ট্ৰাক্ট কৰা হৈছিলে, ৰংঘৰ কাৰ দিনত কনষ্ট্ৰাক্ট কৰা হৈছিলে, ইয়েছ, বঢ়িয়া, ইয়াতে কুৱেশ্যন, ইয়াতে কুৱেশ্যনত এটা প্ৰব্লেম কি আছে জানে, এইটো কুৱেশ্যন ন দুটা ধৰণত আহিব পাৰে, এটা আহিব পাৰে ষ্টাৰ্ট, এটা হৈছে কনষ্ট্ৰাক্ট, ঠিক আছে। যদিহে কনষ্ট্ৰাক্ট আহে তেতিয়াহ'লে ইয়াতে আনচাৰটো কি হ'ব আমাৰ, প্ৰমত্ত সিংহ, ঠিক আছে, কি হ'ব, প্ৰমত্ত সিংহ, ঠিক আছে। নাও মুভিং টু আৱাৰ নেক্সট কুৱেশ্যন,
Moving to our next question, who among the following built the temple at Boshishta Ashram? Boshishta Ashram or? Boshishta Ashram or? মানে যিটো টেম্পল আছে আৰু সেই টেম্পলটো কোনে বনাইছিলে কাৰ্ণক বনাইছিলে গদাধৰসিংহ ৰাজসিংহ নৰনাৰায়ণ ৰুদ্ৰসিংহ কি হ'ব ইয়াৰে কাৰেক্ট আনচাৰ আনক সন্তুষ্ট কৰিব গৈ কেতিয়াবা বুদ্ধিষ্ট হৈ যাব মন যায় চব ত্যাগ দি ডোন্ট ৱৰি যাৰ যাৰ মানে হেৰি হিমালয়লৈকে যোৱাৰ মন আছে তোমাক মই মোৰ কণ্টেক্ট নম্বৰ বাগেৰা দি দিম তোমালোকে আফটাৰ ফাইভ ইয়াৰ্ছ মান পিছত আৰু তোমালোকে মোক কণ্টেক্ট কৰিবা ঠিক আছে নয়ন ছাৰ গৈ আছে হিমালয়লৈকে চব ত্যাগ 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 কৰি কিনে মায়া মোৰ চব ত্যাগ কৰি কিনে নয়ন ছাৰ গৈ আছে হিমালয়লৈকে য়েছ য়েছ এণ্ড দি কাৰেক্ট আনচাৰ ফৰ দিছ ইজ ফিফটিনৰ কাৰেক্ট আনচাৰ কি হ'ব কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি Option B is the correct answer. Now moving to our next question. Next question. Yes, Rajeshwar Dai banaisile. Moving to our next question. Next question on your screen is which one of the following was the royal symbol of king of ancient Kamrupa? So ancient Kamrupa mane amar jitu puroni Kamrupa asile to tare king hokolor ki asile royal symbol. মোৰ ফাৰ্ষ্ট শৰ্মাত মাতিব লাগে নেকি ঠিক আছে তি মোৰ ফাৰ্ষ্ট লছ হল মোৰ ফাৰ্ষ্ট ডিচাইপল হব ফাৰ্ষ্ট ডিচাইপল ইয়েছ মই এডাল তেনেকুৱা ধৰণৰ গছ এডাল বিচাৰিব লাগিব বৈচিত্ৰ টাইপৰ তেনেকুৱা ধৰণৰ অকণমান ভাল নিচিনা গছ এডাল বিচাৰিব লাগিব ইয়েছ এটেম্প দিছ কুৱেশ্যন কি হয় ইয়াৰে কাৰেক্ট আনচাৰ Yes, yes, A, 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 yes, correct answer is elephant. Elephant is the correct answer. Now moving to our next question. So, who founded the Mrityu Bahini, the Hindu title of, Hindu title during the freedom struggle, sorry, during the freedom struggle, Pushpalata Das, Chandrababu Shoikiani, Kanaklata Borua, Rani Gaiden Liu. কোনে কৰিছিলে ফৰ্ম কোনে কৰিছিলে কোনে কৰিছিলে বঢ়িয়া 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 বড়ে তেজস্বী লোক হে আপনি ইয়াহা ইয়েছ পুষ্পলতা বাইদেউ পুষ্পলতা বাইদেউ নাম পুষ্পলতা পেহী पुष्पा नाम सुन के फायर समझे क्या नहीं पुष्पा सुन के फ्लावर समझे क्या फायर है मैं यस एंड द करेक्ट आंसर फॉर दिस इज ऑप्शन ए पुष्पलता दास नाउ मूविंग टू नेक्स्ट क्वेश्चन ऑन योर स्क्रीन इज हु अमंग द फॉलोइंग इज नोन एज बिहोगी कवि हिसाब से काक जाना जाए काक जाना जाए বিহগী কবি হিচাপে কাক জনা যায় খুব ধুনীয়া বন্দিতা ৰাভা বন্দিতা ৰাভা বন্দিতা ৰাভা ছাৰ আপুনি বিয়া পাতিলে নাই কেলে কেলে বিয়ালে আহিম ভাবিছা নেকি Yes, and the correct answer for this is বিহগী কবি বুলি কাক জনা যায় বিহগী কবি বুলি জনা যায় ৰঘুনাথ চৌধুৰীদেৱ কিহৰ কাৰণে জনা যায় কাৰণ তেওঁ বিহগী কবি বুলি কিয় জনা যায় তাৰমানে পয়েট অফ বাৰ্ডছ ঠিক আছে তেওঁৰ মানে মিনিংটো হয় বিহগী কবি মানে পয়েট অফ বাৰ্ডছ ঠিক আছে চ' তেওঁৰ মেইনলি যিবোৰ কবিতা আছিলে সেই কবিতাবিলাক তেওঁ চৰাইবোৰক লৈ কিনে তেওঁ লিখিছিল ঠিক আছে Yes, now moving to our next question, main tribe of Assam. অসমৰ মেইন ট্ৰাইব কি আছিলে বড়ো মিৰি মিকিৰ ৰাভা এইটোত ফচিব এইটোত ফচিব
লচল পৰস বিয়া পাতা মানুহ ইমান ফুৰ্তিত হাঁহি নাথাকে, একদম ট্ৰু সঁচা কথা দেই। বিয়া পাতা মানুহ ইমান শান্তিত থাকিব নোৱাৰে। ইয়েছ, চ' ইয়েছ, এটেম্প্ট দিছ কুৱেশ্যন। ইয়েছ, অসমৰ মেইন ট্ৰাইব কি হয়? বড়ো, মিৰি, মিকি, বড়ো তিৱা, বড়ো মিচিং, মিকিৰ ৰাভা। মেইন ট্ৰাইব কি হয়? ইয়েছ, ভেৰি নাইচ, ভেৰি নাইচ। এণ্ড দি কাৰেক্ট আনচাৰ ইজ, কাৰেক্ট আনচাৰ ইজ অপশ্যন এ, ডেট ইজ বড়ো। নাও লাষ্ট কুৱেশ্যন অফ আৱাৰ ছেশ্যন ইজ, কি আছে কুৱেশ্যন? Question is, which language other than Assamese from the state of Assam has been included in the 8th schedule of Indian Constitution? যে কি কৈছে যে 8th মানে যেটো আমাৰ অষ্টম অনুসূচী আছে তাতে, মানে ইণ্ডিয়ান কনষ্টিটিউচনৰ যিখন অষ্টম অনুসূচী আছে তাতে অসমীয়াৰ বাহিৰে আৰু কি লেংগুৱেজ আছে? তিৱা, বড়ো, মিচিং, ৰাভা। Yes, বঢ়িয়া বঢ়িয়া। কি আছে? বি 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 বি। ইয়েছ, এণ্ড দি কাৰেক্ট আনচাৰ ফৰ দিছ ইজ, কাৰেক্ট আনচাৰ ফৰ দিছ ইজ বড়ো। বড়ো আছে আমাৰ ইয়াতে। নাও এ পি এছ চিৰ আমাৰ এটা কমপ্লিট প্ৰিপাৰেশ্যন কিট এটা আছে, ঠিক আছে? কি হয়, ফাউণ্ডেশ্যন বেটচটোত যিখিনি থাকিব তাৰে লগত এটা এডিচনেল তোমালোকৰ কি কি থাকিব, ইয়াতে প্ৰিণ্টেড বুকছ থাকিব, প্ৰিণ্টেড বুকছ থাকিব, প্লাছ ইয়াতে তোমালোকৰ মক টেষ্ট থাকিব, আৰাউণ্ড 30+ তোমালোকৰ ইয়াতে মক টেষ্ট থাকিব, ঠিক আছে? 10 January পৰা বেটচ ষ্টাৰ্ট হ'ব, ঠিক আছে? আৰু ইয়াতে তোমালোকে মোৰ কোডটো যদি ইউজ কৰা, মোৰ কোড কি আছিলে, মোৰ কোডটো কাৰোবাৰ মনত আছেনে? Y704, এইটো Y704, ঠিক আছে? এইটো তোমালোকে ইউজ কৰি কিনে এইটো লগ কোৰ্চটো ল'ব পাৰিবা, ঠিক আছে? যদিহে ভিডিঅ'টো চাই ভাল পালা, প্লিজ লাইক দ্য ছেশ্যন, শ্বেয়াৰ উইথ ইয়াৰ ফ্ৰেণ্ডছ, যদি এতিয়াও শ্বেয়াৰ কৰা নাই, কাৰণ শ্বেয়াৰটো কৰাই নাই, আজি যিহেতু অট টাইমত আহিছোঁ। আৰু যদিহে কিবা কুৱেৰিজ থাকে সুধিব পাৰিবা, আৰু মোক যদি ভাল ভাল কমেণ্ট যদি দিবলৈ বিচাৰিছা তেতিয়াহ'লে প্লিজ তোমালোকৰ কাৰণে কমেণ্ট ছেকশ্যন খোলা আছে, ঠিক আছে? ভাল ভাল কমেণ্ট তোমালোকে অবভিয়াছলি কৰিব পাৰিবা আৰু, ঠিক আছে? আৰু যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে তোমালোকে এবাৰ লাহেকৈ ছাবস্ক্ৰাইব কৰি দিবা, ঠিক আছে? চ' ডেটছ অল ফৰ টুডেজ ক্লাছ, থেংক ইউ, গধূলি লগ পাম 6টা বজাত, বাই বাই এভৰিওৱান।